Hello everyone, নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅলৈ। আজি গুজৰাটী ডিজাইনৰ এটা ভিডিঅ' আনিছো। এই ডিজাইনটো মোলে এগৰাকী ভিউৱাৰ্ছে WhatsApp যোগে ফটো পঠিয়াইছিলে। তেখেতে ইয়াৰ ড্ৰয়িংটো বিচাৰিছিলে। হেতু কাৰণে আজি মই এই ড্ৰয়িংটো কৰি দেখাবলৈ লৈছো। তাৰ বাবে লৈছো মই এখন গ্ৰাফৰ বহি। আসলতে গ্ৰাফৰ পেপাৰখন অকমান ডাঙৰ হ'ব লাগিছিলে। মোৰ ওচৰত ডাঙৰ গ্ৰাফ পেপাৰ নাই। হেতু কাৰণে মই এনেকুৱা সৰু বহিখনতে আঁকিবলৈ লৈছো। এতিয়া আহকচোন দেখুৱাই যাওঁ কেনেকৈ আঁকিব লাগে। এয়া চাওক ড্ৰয়িংটো কৰি হৈ গৈছে। আপোনালোকে এতিয়া এইডোখৰত আকৌ কৰিব লাগিব। এইডোখৰত যেনেকৈ কৰিছো তললৈ নামি গৈছে তেনেকৈ এইডোখৰৰ পৰা তললৈ নামি যাব আৰু ইফালে বহলকৈ একেদৰে কৰি যাব লাগিব। গ্ৰাফ পেপাৰখন অকমান ডাঙৰকৈ ল'ব আপোনালোকে, তেতিয়া ইয়াৰ ডিজাইনটো অকমান বহলকৈ বনাই ল'ব পাৰিব আৰু এখন কাৰ্বন পেপাৰৰ সহায়ত কাপোৰত আঁকি ল'ব পাৰিব। এনেকৈ যদি আপোনালোকে আৰু বেলেগ বেলেগ ডিজাইন ল'ব বিচাৰে, চাব বিচাৰে কেনেকৈ আঁকিব লাগে, আপোনালোকে মোৰ WhatsApp নম্বৰত ফটো দিব পাৰিব। তেতিয়া মই চেষ্টা কৰি চাম কেনেকৈ আঁকিব পাৰি তাক দেখুৱাই দিব পাৰিম। এতিয়া ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰিব আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ ইমানেই। ধন্যবাদ।